এতিয়া আমি পঢ়িম ফিজিক্যাল কোয়ান্টিটির দুটা ভাগ। মই আগতে কৈছো যে এটা কোয়ান্টিটিক আমি কওঁ স্কেলার কোয়ান্টিটিজ, আন এটা আমি কওঁ ভেক্টর কোয়ান্টিটিজ। তোমালোকে ক্লাছ নাইনত ইয়াৰ বিষয়েও পঢ়ি আহিছা, তথাপিতো আমি আকৌ এবাৰ এইখিনি আলোচনা কৰি লওঁ। এতিয়া স্কেলার কোয়ান্টিটিজনো কি তোমালোকে পঢ়িছা? তোমালোকে ক'বা যে যিবিলাক কোয়ান্টিটির অকল ম্যাগনিটিউড থাকে। আৰু ভেক্টর কোয়ান্টিটিজনো কি তোমালোকে ক'বা যে যিবিলাক কোয়ান্টিটিৰ ম্যাগনিটিউডটো থাকেই লগতে কি এটা ডিৰেকশ্যনো থাকে। সেইটোতো ডেফিনেশ্যনটো ক'বলৈ তেনেই সহজ, কিন্তু কথাটো বুজিবলৈ মানে অলপ অসুবিধা হয়। মানে আচলতে ভেক্টৰনে কি বুজায়, ভেক্টৰটো আমি কিয় লাগে আমাক ভেক্টৰ, সেইখিনি কথা আমি এতিয়া অলপকৈ আলোচনা কৰিম, ঠিক আছে? এতিয়া স্কেলাৰ কোৱান্টিটিজ তোমালোকে ক'লা, মই ধৰিলোঁ এছ কিউ বুলি স্মল ফৰ্মত লিখিলোঁ এছ কিউ। সেইটোক আমি কেনেকৈ লিখোঁ? এইটোত কৰোঁ কি, আমি এটা নিউমাৰিকেল ভেলু এটা থাকিব, তাৰ লগত মাল্টিপ্লাই হৈ কি থাকিব, ইউনিট এটা থাকিব। মই আগতে কৈছোঁ ইউনিটটো এটা ৰেফাৰেঞ্চ হয়, এটা ৰেফাৰেঞ্চ, ষ্টেণ্ডাৰ্ড ৰেফাৰেঞ্চ হয়। তাৰমানে ইউনিট মানে কি, ইউনি, ইউনি মানে কি ওৱান, ডেট মিনছ এটা এটা ইউনিট মানে ওৱান অফ ডেট পাৰ্টিকুলাৰ ষ্টেণ্ডাৰ্ড কোৱান্টিটি। ধৰি লোৱা মিটাৰ, ওৱান মিটাৰ, ওৱান মিটাৰৰ লগত ধৰি লোৱা ইয়াত কিবা সংখ্যা এটা, মানে এইটো এটা নিউমাৰিকেল ভেলু। নিউমাৰিকেল ভেলু মানে কি, জিৰ' হ'ব পাৰে, পইণ্ট ওৱান হ'ব পাৰে, 10^-3 হ'ব পাৰে, -10^-3 হ'ব পাৰে, 10^16 হ'ব পাৰে, 13 হ'ব পাৰে, যিকোনো হ'ব পাৰে, ধৰি লোৱা 5/2 হ'ব পাৰে, ফ্ৰেকশ্যনো হ'ব পাৰে। মানে কি, যিকোনো ৰিয়েল নাম্বাৰ হ'লেই এইটো কি বুজায়, এটা নিউমেৰিকেল ভেলু বুজায়। আৰু নিউমেৰিকেল ভেলুচৰ লগত কি হ'ব, এটা ইউনিট মাল্টিপ্লাইড হৈ থাকিব, পূৰণ হৈ থাকিব, ঠিক আছে? গতিকে ইয়াত কি আছে, অকল এই দুটা কোৱান্টিটিয়ে থাকিব, এই দুটা বস্তুৱে থাকিব তাৰমানে স্কেলাৰ কোৱান্টিটিজ, অ'কে? কিন্তু ভেক্টৰ কোৱান্টিটিত কি থাকিব, ভেক্টৰ কোৱান্টিটিত এই দুটাটো থাকিবই। মই নিউমাৰিকেল ভেলুটো ছাপ'জ এন এন বুলিয়ে লিখিলোঁ, তাৰপিছত ইয়াত কি থাকিব, এটা মাল্টিপ্লাই হৈ ইউনিট থাকিব, ইউ বুলি লিখিলোঁ। এন মানে হৈছে কি, এইটো এনটো আমি নিউমাৰিকেল ভেলুটোক এন বুলি ল'লোঁ, ইউনিটটোক ছাপ'জ ইউ বুলি লিখিছোঁ, ঠিক আছে? গতিকে ভেক্টৰ কোৱান্টিটি ইজ ইকুৱেল টু এন টাইমছ ইউ, নিউমাৰিকেল ভেলু টাইমছ ইউনিট। তাৰ লগত আৰু এটা কি আমি দি দিব লাগিব, এটা ডিৰেকশ্যন, ঠিক আছে? ডিৰেকশ্যন এটা থাকিব। এতিয়া ডিৰেকশ্যন মানে কি, ধৰি লওক মই কৈ দিলোঁ যে কোনোবা এজন মানুহ গৈ আছে নৰ্থৰ ফালে, উত্তৰৰ ফালে তেওঁ খোজকাঢ়ি গৈ আছে, তেতিয়া লগত কি কৰিলোঁ, মই মানুহজনৰ এটা দিশ নিৰ্ধাৰণ কৰিলোঁ, তেওঁ নৰ্থৰ ফালেই গৈ থাকিব লাগিব, আৰু বেলেগে এফালে সেইফালে মুভ কৰিব নোৱাৰিব। ধৰি ল'লোঁ আৰু এটা ক'লোঁ যে কোনোবা এখন গাড়ী গৈ আছে, ধৰি লোৱা গাড়ী এখন গৈ আছে এইটো দিশত, এইটো দিশত গাড়ীখন গৈ আছে, আৰু এইডাল আমাৰ ধৰি লোৱা ৰেফাৰেঞ্চ এক্সিছ, এক্স এক্সিছ। এতিয়া ৰেফাৰেঞ্চ এক্সিছৰ লগত এই গাড়ীখনে ধৰি লোৱা এটা থিতা এংগল বনাই গৈ আছে, এটা থিতা এংগল, থিতা এংগলৰ লগত গাড়ীখন এইটো দিশত গতি কৰি আছে। তেতিয়া আমি এই থিতা এংগলটো যে লগত গাঁঠি দিলোঁ, তেতিয়া তাৰমানে কি, সেইটো এটা ফিক্স ডিৰেকশ্যন, মানে আমি এটা ডিৰেকশ্যন এটা দি দিলোঁ, এই গাড়ীখন আৰু বেলেগ দিশত মুভ কৰিব নোৱাৰে, কৰিলে সেইটো আকৌ বেলেগকৈ আমি ইউজ কৰিব লাগিব, ঠিক আছে? গতিকে এনেকুৱা যিবিলাক কোৱান্টিটিৰ লগত আমি এটা ডিৰেকশ্যন জড়িত কৰিব লাগে, বা ফেক্টৰ কোৱান্টিটিজক আমি কি কৰোঁ ইউজ বুজাবলৈ, সদায় তাৰ লগত এটা আমি ডিৰেকশ্যন দিব লাগিব, ঠিক আছে? বেছিক ডিফাৰেঞ্চটোৱে হৈছে এইটো। এতিয়া আমি কেইটামান এক্সাম্পলছ ল'ম। প্ৰথমতে মই স্কেলাৰ কোৱান্টিটিৰ কেইটামান এক্সাম্পলছ ল'ব বিচাৰিছোঁ। মই ক'লোঁ যে স্কেলাৰ কোৱান্টিটিক বুজাবলৈ কি আমাক ডিৰেকশ্যনৰ প্ৰয়োজন নাথাকে, বা স্কেলাৰ কোৱান্টিটিবিলাকত ডিৰেকশ্যন নাথাকে। এতিয়া তেনেকুৱা কি কি কোৱান্টিটি হ'ব পাৰে, প্ৰথমতেই মই কৈছোঁ, এটা হৈছে ধৰি লওক আমি ক'লোঁ এটা টাইম, টাইমটো এটা স্কেলাৰ কোৱান্টিটি। টাইম মানে কি, টাইম মানে কি, আমি ঘড়ি যিটো চাওঁ সেইটোৱে টাইম, তাৰতো ডিৰেকশ্যন নাথাকে। টাইম বুজাবলৈ তোমাৰ, তুমি কেতিয়াবা ডিৰেকশ্যন ইউজ কৰি পাইছা জানো, যে টাইমটো নৰ্থৰ দিশে বা চাউথৰ দিশে বা থিতা দিশে, নাই? গতিকে টাইমটো কি, এটা প্ৰথমতে লিখিলোঁ আমি টাইম, ঠিক আছে? টাইম ইজ এ স্কেলাৰ কোৱান্টিটি, কাৰণ ইয়াৰ ডিৰেকশ্যন নাথাকে। আৰু লগতে কওঁ কি, ইয়াৰ ইউনিটটো কি, ইউনিট মানে এছ আই ইউনিটটো কি, টাইমৰ এছ আই ইউনিট হৈছে ছেকেণ্ড, ঠিক আছে? এতিয়া আমি ইউনিটটো এনেকৈ স্মল এছ বুলি আমি লিখোঁ, ঠিক আছে? ছেকেণ্ড, ছেকেণ্ডটো আমি ৰিপ্ৰেজেণ্ট কৰিবলৈ সৰু এছ, মানে স্মল লেটাৰৰ এছটো আমি ইউজ কৰোঁ। তাৰপিছত দুই নম্বৰতে আহিলে কি, টাইম ল'লোঁ, তাৰপিছত আৰু কি হ'ব পাৰে, টেম্পাৰেচাৰ হ'ব পাৰে, টেম্পাৰেচাৰ, ঠিক আছে? টেম্পাৰেচাৰটো এতিয়া কি, তোমাৰ বোলে জ্বৰ হৈছে, তোমাৰ টেম্পাৰেচাৰটো আমি জুখিবলৈ ক'লোঁ, তেতিয়া কি, থাৰ্মোমিটাৰ এডাল লোৱা, সেইটো এডাল ইনষ্ট্ৰুমেণ্ট, টেম্পাৰেচাৰটো এটা ফিজিকেল কোৱান্টিটি। তাৰপিছত তাত কিবা ডিৰেকশ্যন থাকে জানো, নাথাকে। এতিয়া মোক কোৱাচোন টেম্পাৰেচাৰৰ এছ আই ইউনিট কি,
বহুতে কবা যে টেম্পাৰেচাৰৰ এছআই ইউনিট ডিগ্ৰী চেণ্টিগ্ৰেড কিন্তু আসলতে সেইটো নহয় টেম্পাৰেচাৰৰ ইউনিট হৈছে কেলভিন যেটো আমি ক্যাপিটেল কে বুলি লিখো ঠিক আছে ডিগ্রি সেন্ট্রিগেট আর কেলভিনের একটা রিলেশন আছে আমি পিছত সেইটো পঢ়িম যে আমি তোমাক যদি কোবাত প্রবলেম এটা টেম্পারেচার ভ্যালুটো ডিগ্রি সেন্ট্রিগেটত দিয়া থাকে তাক আমি প্রথমতে কেলভিনলে কনভার্ট করে লম ঠিক আছে গতি এইটো হৈছে টেম্পারেচার দুই নম্বর তিন নম্বরতে আমি ললো ধর লওয়া এরিয়া এরিয়া এরিয়াটো কি এরিয়া হৈছে লেংথ ইনটু ব্রেথ লেংথটো কি হৈছে লেংথটো বুজাবলৈতো আমাক একো ডিৰেকশ্যন নালাগে ব্ৰেথটো বুজাবলৈ একো ডিৰেকশ্যন নালাগে যেনেকৈ এই বোৰ্ডখনৰ মই ক'লোঁ যে এৰিয়া কিমান তোমালোকে কি কৰিবা ইয়াৰ পৰা ইয়ালৈকে লেংথটো উলিয়াবা ইয়াৰ পৰা ইয়ালৈকে লেংথটো উলিয়াবা মাল্টিপ্লাই কৰি দিলা তেতিয়া কি হ'ল এৰিয়া পাই গ'লা এতিয়া এৰিয়াৰ ইউনিট কি হ'ব এই লেংথৰ ইউনিট কি মিটাৰ ব্ৰেথৰ ইউনিট কি ব্ৰেথটোতো এটা লেংথ গতিকে কি ইয়াৰ ইউনিটো মিটাৰ গতিকে এই যেনেকৈ এই কোৱান্টিটি দুটা ফিজিকেল কোৱান্টিটি দুটা মাল্টিপ্লাই হৈ আছে আমি লগতে কি কৰিম এই ইউনিট দুটাও মাল্টিপ্লাই কৰিম এতিয়া লেংথৰ ইউনিট মিটাৰ ব্ৰেথৰ ইউনিট মিটাৰ গতিকে মিটাৰ ইনটু মিটাৰ গতিকে ইয়াৰ ইউনিট হ'ব মিটাৰ স্কুৱাৰ মানে মিটাৰ ইনটু মিটাৰে মাল্টিপ্লাই হয় মিটাৰ স্কুৱাৰ হৈছে তেনেকৈ আৰু এটা কোৱান্টিটি ইয়াৰ লগতে আহিব পাৰে আমাৰ চাৰি নম্বৰ সেইটো কি হৈছে ভলিউম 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 মানে কি মানে কোনোবা এটা বস্তুৱে কিমান স্পেচ অকুপাই কৰি আছে হয় নাই সেইটোকে আমি ভলিউম বুলি কওঁ ইয়াৰ ফৰ্মুলাটো কি তোমালোকে জানা লেংথ ইনটু ব্ৰেথ ইনটু হাইট ধৰি লোৱা কিবা এটা কিতাপ কিতাপ এখন লৈ ল'লা তাৰ এটা লেংথ থাকিব এটা ব্ৰেথ থাকিব আৰু এটা হাইট থাকিব সেই তিনিওটা কোৱান্টিটিক আমি মাল্টিপ্লাই কৰিলে কি পাম ভলিউম পাম মানে কিমান স্পেচ অকুপাই কৰি আছে সেইটো পাম গতিকে একে ইয়াত মিটাৰ ইনটু মিটাৰ ইনটু মিটাৰ গতিকে ইয়াৰ ইউনিট কি হ'ব মিটাৰ কিউব আৰু এই এৰিয়া বা ভলিউম ইয়াৰ কিবা ডিৰেকশ্যন থাকে জানো নাথাকে এই বোৰ্ডখনৰ কিবা ডিৰেকশ্যন আছে জানো এৰিয়াটোৰ নাই যেনেকৈ আমি কিতাপ এখনৰ যদি ভলিউমটো উলিয়াওঁ তাৰ ভলিউমটোৰ কিবা ডিৰেকশ্যন থাকে জানো নাথাকে তেনেকুৱা বহুত আমি এক্সাম্পলছ দিব পাৰোঁ